ভক্তপ্ৰাণ ৰাইজৰ অধিক উৎকণ্ঠাৰ অন্ত পেলাই লকডাউনৰ পৰিপ্ৰেক্ষিতত বন্ধ কৰি ৰখা মছজিদৰ দুৱাৰ 8 জুনৰ পৰা ভক্তগণৰ বাবে মুকলি কৰি দিয়া হ'ল। এয়া ডিব্ৰুগড় 24/7ৰ বিশেষ প্ৰতিবেদন। মই এই বগাবোৱা মাজাৰ কমিটিৰ সভাপতি আজি ধানমন্দিৰৰ পৰা আছো। আজি 75 দিনৰ পৰা এইটো লকডাউন হোৱাৰ পৰা বন্ধ হৈ আছে। কালিৰ পৰা আমি আকৌ চৰকাৰী অনুসৰি মনে আমি আৰম্ভ কৰিছোঁ। যোৱাকালি চৰকাৰৰ ফালৰ পৰা আমাৰ ডিব্ৰুগড় পৌৰসভাৰ চেনিটাইজাৰ গাড়ী আহিলে, ভালকৈ পৰিষ্কাৰ কৰি দিলে, গোটেই হেৰি আমাৰ ইনচাইড আউটচাইড চব ভালকৈ পৰিষ্কাৰ কৰি দিছে। তাৰ পৰা এতিয়া আৰু আপোনালোকে দেখিছে আপোনাৰ ভক্ত অহা আৰম্ভ হৈছে, 2-4জনকৈ আহিছে আৰু সেইটো আমি মেইনটেনেঞ্চ কৰি ৰাখিছোঁ, ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰিছোঁ, তাৰ পৰা হাত ধোৱাৰ পানী চাবোন আৰু হেৰি ব্যৱস্থা কৰিছোঁ। আৰু ইয়ালৈ আহিবলগীয়া যিমান ভক্ত আছে প্ৰত্যেককে মোৰ অনুৰোধ, আমি এখন হেৰি বাহিৰত আহি দিম, তাত আমাৰ হেৰিবিলাক লিখা থাকিব চৰকাৰী হেৰিবিলাক, যাতে তেখেতসকলে ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰে, পৰিষ্কাৰ মাস্ক পিন্ধি আহে, হাত চাবোন দি ধুই চেনিটাইজাৰ হেৰি কৰি আহে। সেইটোৱে মোৰ মানে ভক্তসকললৈ অনুৰোধ থাকে। ধন্যবাদ।